অসমৰ মানুহ আগলে আগতে বহুত আন্দোলন কৰিছে আৰু আন্দোলনৰ ফলাফল অসমৰ মানুহে পাবলৈ সক্ষম হৈছে। কা আন্দোলনটো যিধৰণে গা কৰি উঠিছিল তাৰ পৰৱৰ্তী সময়ত কা আন্দোলনৰ প্ৰথম শাৰীত থকা বহুত নেতাই চৰকাৰৰ দ্বাৰা প্ৰলোভিত হ'ল, ভাগ ভাগ হ'ল আৰু তাৰপিছত কোভিড পৰিস্থিতিৰ কাৰণেও কা আন্দোলনটো প্ৰশমিত হ'ল আৰু আমাক পাঁচগৰাকীকে শ্বহীদ আমাক গুলিয়াই পেলাই ভাবুকি দি পেলাই বহুতক ভয় খুৱাবলৈ চেষ্টা কৰিলে, বহুতে বেনিফিচিয়াৰী হ'ল। এই ধৰণৰ কিছুমান কথাৰ কাৰণে যদিও কা আন্দোলনটো প্ৰশমিত হ'ল, এই জুই এতিয়া নুমোৱা নাই, ই তুঁহ জুইৰ নিচিনাকৈ জ্বলি আছে আৰু যিকোনো সময়ত অসমীয়া জাতিৰ স্বাভিমান আত্মসন্মান বচাবৰ কাৰণে, জাতিৰ ভৱিষ্যত বচাবৰ কাৰণে জাতি একত্ৰিতভাৱে এই সংগ্ৰাম পুনৰ যে হ'ব এই কথা নিশ্চিত। এইটো কথা যে এটা কথা যেতিয়া আমি শুদ্ধ বুলি ভাবি লওঁ, চৰকাৰখনে যেতিয়া ভুল কৰিছে বুলি আমি ভাবি লওঁ, তেতিয়া চৰকাৰখনক বাধ্য কৰিবৰ কাৰণে এটা ধাৰাবাহিক নেৰানেপেৰা শক্তিশালী আন্দোলন আমি কৰিব লাগিব। কিন্তু যেতিয়া আন্দোলনৰ নেতৃত্বই যেতিয়া কম্প্ৰমাইজ কৰে তেতিয়া আন্দোলনে পথ হেৰুৱায়, আন্দোলন তেতিয়া কক্ষচ্যুত হয়। কিন্তু এতিয়া অসমৰ মানুহে বহুত মানুহক চিনি পালে কা আন্দোলনৰ মাধ্যমেদি, বহুত মানুহৰ প্ৰকৃত চৰিত্ৰ উন্মোচিত হ'ল, বহুত ডাঙৰ ডাঙৰ শিল্পীসকলেও হঠাৎ কেনেকৈ পাভদলি মাৰিলে সেইবিলাক অসমৰ মানুহে দেখিছে। গতিকে নেতৃত্ব সন্মুখত থকা শাৰীটোৱে যেতিয়া মানে বিপথে পৰিচালিত হ'বলৈ চেষ্টা কৰে তেতিয়া আন্দোলনটো খন্তেক সময়ভাৱে প্ৰশমিত হয়। কিন্তু মই বিশ্বাস যে প্ৰকৃত যিহেতু কাখনে আমাৰ জাতিক দুৰ্বল কৰিব, আমাৰ জাতি বিপদাপন্ন কৰিব, আৰু আমি কংগ্ৰেছ দলে অহৰ্নিশে কৈ আছোঁ যে কা আমি নেমানো। আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াই খানাপাৰাত আহি পেলাই কৈছিলে যে যিদিনাখন কংগ্ৰেছ চৰকাৰ ভাৰতবৰ্ষত আহিব আমি সেইদিনাখন প্ৰথম কাখন বাতিল কৰিম, আৰু অসমত যিদিনা কংগ্ৰেছ চৰকাৰ আহিব কেবিনেটৰ প্ৰথম সিদ্ধান্তটো হ'ব যে অসমে কা নেমানে। মই কাৰণ নাম লৈ পেলাই নকওঁ, কিন্তু কা আন্দোলনটোক যিসকলে প্ৰথমতে নেতৃত্ব দিছিল আমি কংগ্ৰেছো আছিলোঁ, কিন্তু কংগ্ৰেছৰ স্থিতি আমি কেতিয়াও পৰিৱৰ্তন কৰা নাই। যিবিলাকৰ স্থিতি সুলুক ঢুলুক আছিল তেনেকুৱা দুই এজন মানুহ এতিয়া দলৰ পৰা আঁতৰি গৈছে। আমাৰ স্থিতি আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াৰ স্থিতি, আমি নিৰ্বাচনৰ সময়তো কৈছিলোঁ যে কাখন বাতিল কৰিবৰ কাৰণে আমাক শক্তি আৰু আশীৰ্বাদ দিয়ক। হয়তো ৰাইজে সময় লৈছে, কিন্তু এনেকুৱা কথা নহয় যে এতিয়া নহ'ল বুলিয়ে কালিলে নহ'ব। মই ভাবোঁ যে জাতিয়ে সময়ত সিদ্ধান্ত ল'ব লাগিব, কা বাতিল আমি কৰিবই লাগিব, আৰু কা বাতিল কৰিবৰ কাৰণে সংঘবদ্ধ আৰু শক্তিশালী গণ আন্দোলন, ধাৰাবাহিক গণ আন্দোলন যিটো প্ৰয়োজনীয়তা, সেই প্ৰয়োজনীয়তা সময়ত আমাৰ যুৱ প্ৰজন্মই ৰাইজে নিজেই এইটো নেতৃত্ব ল'ব মোৰ দৃঢ় বিশ্বাস। মানে চবেইটো দেখিছে যিবিলাক মানুহে ৰাজহুৱা মঞ্চত গৈ উদাত্ত আহ্বান দিছিলে কাৰ বিৰুদ্ধে, সেইবিলাক মানুহেই পৰৱৰ্তী সময়ত চৰকাৰৰ প্ৰতি কেনে কি ধৰণে তেওঁলোকে কম্প্ৰমাইজ কৰিলে সেইটোতো চবেই দেখিছে। আমাৰো ভুল হ'ল যে আমি নেতা পাতিবৰ কাৰণে নেতাক আমি চিনাকি হ'ব লাগে আগতে, খালি মঞ্চত আহি থিয় হৈ শিৰ ফুলাই পেলাই ডাঙৰ ভাষণ দিলে আমি নেতা যে মানি ল'ব নালাগে। নেতৃত্ব ল'বৰ কাৰণে সেই নেতাৰ বা সেই সংগঠনটোৰ চাৰিত্ৰিক বিশ্লেষণ, অতীত বিশ্লেষণৰ যে প্ৰয়োজন আছে, এই কথাবিলাক ৰাইজে এতিয়া লাহে লাহে নিশ্চয় উপলব্ধি কৰিছে।